মই বন্তি আজি আমাৰ মাজত আছে পাৰভেজ আলী আহমেদ ছাৰ লগত আছে তেখেতৰ বন্ধু আৰু তেখেতৰ পৰিয়াল ছাৰ প্ৰথমতে জানিব বিচাৰিছো কি গাড়ী লৈ আছে আমি ইকো 5 সিটাৰ ইকো 5 সিটাৰ তো নতুন গাড়ীখনৰ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা থাকিলে লগতে বিমলৰ পুতি ফেমিলিটো ফালৰ পৰা শুভেচ্ছা জনাইছো আৰু আমাৰ পৰিয়াললৈ লগত স্বাগতমো জনাইছো ধন্যবাদ ছাৰ বাকি অকণ জানিব বিচাৰিছো আপোনালোকে এনে ক'ৰ পৰা আহিছে আমি মানকাচৰৰ পৰা মানকাচৰ মানে আৰচিংবাৰী সাতচৰা মানকাচৰ ডিস্ট্ৰিক্ট ওকে আজি আহিছে নে আজি আহিছে তো এতিয়া গাড়ীখন যে আজি ডেলিভাৰী ল'লে বুকিং কৰা দিনৰ পৰা ডেলিভাৰী হোৱালৈকে কামখিনি কেনেকুৱা হৈছে আমাৰ ফালৰ পৰা মই আপোনালোকৰ প্ৰচেছটো বহুত স্মুথ হয় আমি বহুত স্মুথ পাইছো ইয়াৰ আগতে আমি বেলেগ ডিলাৰৰ পৰা গাড়ী লৈছো কম্পেৰেটিভলি এইটো বহুত স্মুথ আপোনালোকৰ প্ৰচেছটো বহুত ভাল পাইছো আমি ভাল লাগিছে আমাৰ কম পাই ভাল লাগিলে আমাৰো এতিয়া অকণমান জানিব বিচাৰিছো এতিয়া গাড়ীখন যে ল'লে বহুত থাকে ন মাৰ্কেটত বহুত গাড়ী আছে বহুত কেইটা ব্ৰেণ্ড আছে তো মাৰুতি ইকো এইখনে কিয় চুজ কৰিলে আৰু বিমলে কিয় আহি পালে ফাৰ্ষ্ট কথা ইকোটো মানে আমাৰ সেইটো ফেমিলি টাইপ আমাৰ বেলেগ গাড়ী আছে কিন্তু এইটো মানে অকণমান ফেমিলিৰ লগত একেলগে যাওঁতে অকণমান স্পেচটো বেছি সেইকাৰণে লাগে সেইটো ৰিজন হয় আৰু বিমলটো মানে কি আমি বেলেগ ডিলাৰৰ পৰা আগতে লৈছিলো সেইকাৰণে স্ক্ৰিপ্ট কৰিলো অকণমান যে বোলে বেলেগ ডিলাৰৰ চাওঁ কেনেকা সেইকাৰণে আপোনালোকৰ ইয়াতে আহিলো আৰু আহি এক্সপিৰিয়েঞ্চটো বহুত ভাল লাগিলে অ'কে গম পাই ভাল লাগিলে ছাৰ আগলৈও বিচাৰিছো এতিয়া যেনেকৈ পাইছে আগলৈ এনেকৈয়ে পাব আৰু আপোনাৰ যিমানখিনি ফেমিলি ইয়াৰ বন্ধু বৰ্গ যিমানখিনি আছে আপোনালোকে ইয়াত লৈ আহক যেহেতু নতুন নতুন গাড়ী আহি আছে অ'কে ঠিক আছে বাকী কিবা থাকিলে আপোনাৰ এখেতসকলতো আছে আমি আছো কণ্টেক্ট কৰিব ঠিক আছে এইখিনি টাইম দিয়াৰ কাৰণে অশেষ ধন্যবাদ থেংক ইউ